আজি মই মিঠাই ৰেচিপি এটা আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ। মিঠাইবিধ হৈছে চানাৰ খুৰমা। আপোনালোকে দেখিছে মই গেছত পেন এখন উঠাই থৈছোঁ। ইয়াত অকমান পানী দিছোঁ আৰু একাপ চেনি দিছোঁ। লগতে এইখিনি টুকুৰা টুকুৰকৈ কাটি থৈছোঁ। এয়া মই ফ্লেভাৰৰ বাবে সামান্য ইলাচি গুড়ি কৰি দি দিছোঁ। সব এডাল তাৰৰ নিচিনা হৈ আহিলে ইয়াত পনীৰখিনি দি দিব লাগিব। মই পনীৰখিনি দি দিছোঁ। এতিয়া ইয়াক তলত লাগি নোযোৱাকৈ লৰাই থাকিম। দেখিব আপোনালোকে চাৰিওফালে ফেন ফেন হৈ গৈছে আৰু এনেকৈ লৰাই থাকিলে পনীৰত চেনিখিনি সোমাই যাব। আপোনালোকে দেখিছে মই এয়া লৰায়ে আছোঁ। একেবাৰে শুকাই নোযোৱালৈকে এনেদৰে লৰাই থাকিব লাগিব। এয়া দেখিছে আপোনালোকে শুকাই গৈ চেনিখিনি লাগি ধৰিবলৈ লৈছে পনীৰত খুব ধুনীয়াকৈ। হোৱাৰ পিছত তাৰপিছত এক বাটি এটাত উলিয়াই লওঁ। এয়া দেখিছে মোৰ চানাৰ খুৰমা ৰেডি হৈ গ'ল।